নমস্কাৰ, মই কমল চন্দ্ৰত আছে। আপোনালোক সকলোকে কাব্য অধ্যায়ৰ এটি নতুন খণ্ডলৈ স্বাগতম জনাইছোঁ। আজি আমাৰ মাজত উপস্থিত আছে বিশিষ্ট লেখিকা কবি কল্পনা মিশ্ৰ বাইদেউ। আমি বাইদেউ কাব্য অধ্যায়ৰ মজিয়ালৈ স্বাগতম জনাইছোঁ। এয়া আমাৰ মাজত কল্পনা মিশ্ৰ বাইদেউ, নমস্কাৰ। আমাৰ আজি আপোনাক আমাৰ কাব্য অধ্যায়ৰ মজিয়ালৈ স্বাগতম জনাইছোঁ। আপুনি আমি বেছি দীঘলে নকৰোঁ, পোনে পোনে আমি আমি আড্ডাৰ মাজলৈ যাওঁ। আপুনি মানে লিখক, আপুনি কবিতাও লিখে, কবিতাৰ বেলেগে বেলেগ লিখে নেকি? আমি যিহেতু কাব্য অধ্যায়ত কবিতা লিখে বুলি গম পাইছোঁ আৰু, কবিতাৰ বাহিৰে বেলেগ লিখে নেকি? কবিতাৰ বাহিৰে মই গল্প, প্ৰবন্ধ, সাধু কথা এইবিলাক গোটেই লিখোঁ। মুঠতে আৰু সাহিত্যৰ প্ৰতিটো আপোনাৰ যিটো বিভাগ আছে, প্ৰতিটো আপোনাৰ দখল আছে আৰু, দখল আছে। আপোনাৰ মতে মানে আপোনাৰ ধাৰণা কবিতা মানে কি? কবিতা আপুনি কি ধৰণে সংজ্ঞাবদ্ধ কৰিব বিচাৰে? তাৰমানে মই এটা কথা ক'ব খোজোঁ যে সকলো কবিৰ লগত মোৰ তাৰমানে মোৰ ভাৱবিলাক অলপ অমিল, কাৰণ মই বিভিন্ন ঘাট প্ৰতিঘাত সংঘাতৰ মাজেৰে আহি আহি মই এইখিনি পাইছোঁ। লগতে মোৰ কবিতাবিলাক হৈছে দুখৰ কবিতা। দুখৰ কবিতা মোৰ 2009 চনত মোৰ স্বামী ঢুকাইছিল, সেই মৰ্মে 2009 চনৰ পৰা মই ওলাই গৈছোঁ সমাজত, লেখিকা সমাজ, সাহিত্য সমাজ, সাহিত্য সভা এইবিলাকত ওলাই গৈ গৈ মই সাহিত্য চৰ্চা কৰি আহিছোঁ। কিন্তু মই কবিতাৰ মাজেৰে প্ৰথম আৰম্ভ কৰিছোঁ। শ্ৰদ্ধাৰ ৰায় মানে বাইদেউ যদিও লেখকৰ লগত জড়িত, মানে সাহিত্যৰ লগত জড়িত, তেখেতে লিখাৰ উপৰিও সংগঠক হিচাপেও বেছ জনপ্ৰিয় আৰু তেখেতে সংগঠক হিচাপেও কাম কৰি আছে। বিশেষকৈ তেখেতে যিটো আমাৰ নলবাৰী মহিলা লেখিকা সমাজ আছে, তেখেতৰ তাৰে লেখিকা সমাজৰ সম্পাদিকা বাইদেউ, সম্পাদক মানে বাইদেউ নিজৰ লিখাখনিৰ উপৰিও তেখেতে যিটো সংগঠন, সংগঠন হিচাপেও, সংগঠক হিচাপেও তেখেতে ভাল কাম কৰি আছে। আমি গম পাইছিলোঁ, আমি জানো তেখেতে বহুত ভাল কাম কৰি আছে। বাইদেউ আপোনাৰ মতে কবিতা আপুনি মানে দুখৰ অলপ বেছিকৈ লিখি আছে এনেকুৱা নে? তথাপিতো আপুনি কেনে কি বুলি ভাবে কবিতাটো সংগঠন মানে সংজ্ঞা কিবা আনিব পাৰিব নেকি? এনে কবিতাটো কোনো সংজ্ঞা নাইয়ে জানে, তথাপিতো আপোনাৰ দৃষ্টিত মানে আমাৰ ৰাইজক কি বুলি ক'ব কবিতা মানে কি আপোনাৰ ধাৰণাত? মোৰ ধাৰণাত কবিতাটো এই যে কবিতা সুখতো ওলায় লগতে দুখতো ওলায়। মোৰ কবিতাবিলাক হৈছে বেদনাদায়ক, সেই বেদনাত বিহ্বল হৈ তেতিয়া মোৰ অহৰহ মোৰ কবিতা ওলাই থাকে, সেয়ে হৈছে মোৰ কবিতাৰ গতি, কবিতাৰ ধাৰা, যিটো আপোনাৰ ভাৱটো ছন্দবদ্ধ কৰি দিয়ে শব্দৰে, শব্দৰে মিলাই সজাই পৰাই মই তেনেকৈ লিখি উলিয়াওঁ। তেনেকৈ আপুনি কবিতা লিখে, আপোনাৰ এই কবিতা আপুনি কেতিয়াবা লিখিছে মানে আপোনাৰ অনুপ্ৰেৰণাৰ উৎস? মোৰ মানে সৰুৰে পৰা কবিতা বা সাহিত্যৰ প্ৰতি মোৰ ধাউতি আছিল, কিন্তু যেতিয়া মই মোৰ স্বামী হাৰা হ'লোঁ তেতিয়া মই দুখৰ মাজত যেতিয়া বিহ্বল হৈ আছিলোঁ তেতিয়া সেই কবিতাৰ সেই দুখবিলাক মই কবিতাৰ মাজেৰে প্ৰকাশ কৰি মই কিতাপ হিচাপে প্ৰকাশ কৰিছোঁ। মোৰ এখন মোৰ স্বামীৰ নামত, প্ৰয়াত স্বামী প্ৰবোধ চন্দ্ৰ মিশ্ৰৰ নামত এখন অস্তিত্ব নামৰ মই কবিতাৰ কিতাপ উলিয়াইছোঁ, মানে এখন কিতাপ উলিয়াইছোঁ অস্তিত্ব। আৰু আমিতো কবিতাৰ বিষয়ে বহুত কথা পাতিলোঁ বাইদেউৰ লগত, বাইদেউৰ যিটো কবিতাৰ সম্পৰ্কে যিটো ধাৰণা, বাইদেউ বিশেষকৈ দুখৰ কবিতা লিখিবলৈ ক'লে বাইদেউ, আমি কিতাপখন পঢ়িলে গম পাম, কিতাপখন লিখিছোঁ মই পঢ়া নাই, নাম শুনিছোঁ কিন্তু মই পঢ়া নাই, পঢ়িলে আমি গম পাম। আৰু বাইদেউতো কবিতাৰ বিষয়ে কিছু কথা ক'লে, এতিয়া বাইদেউ আগতে কৈছে, প্ৰথমতে কৈছে কবিতাৰ উপৰিও সাহিত্য বিভিন্ন যিটো আমাৰ ভাগ আছে ভাগৰ লগতে জড়িত আপুনি জমা কৰি থৈছে আৰু এই যিবিলাক গল্প আপুনি হয়তো আলোচনী বা তেনেকুৱা ধৰণৰ বাতৰি কাকত, মোৰ কেনেকুৱা আমাৰ নলবাৰী পেপাৰৰ মই নিয়মীয়া লেখিকা আছিলোঁ, তাতে মোৰ বিভিন্ন গল্প, প্ৰবন্ধ এইবিলাক গোটেই উঠিছে, সেইখিনি আপুনি সংগ্ৰহ কৰি সংকলন উলিয়াব মানে কিতাপ হিচাপে এখনে লৈছে বৰ্তমান গল্পৰ কিতাপ উলিয়াব। আৰু প্ৰবন্ধ কি ভাবিছে নেকি? প্ৰবন্ধ লিখে প্ৰবন্ধ লাহে লাহে তাৰমানে আগতে মই কবিতাখন কৰিলোঁ, এতিয়া গল্পখন কৰিম, তাৰপিছত মই প্ৰবন্ধ কৰি তাৰপিছত মই উপন্যাসলৈ ঢাকলিম। বহুত ভাল লাগিল বাইদেউ এই কবিতাৰ উপৰিও এইখিনি কাম কৰি আছে, তাৰোপৰি বাইদেউ সংগঠক, মই আগতে কৈছোঁ এই সংগঠক হিচাপেও বাইদেউ জনপ্ৰিয়তা অৰ্জন কৰিছে, তেখেত আমাৰ নলবাৰী যিটো লেখিকা আমাৰ সমাজ আছে তাৰে সম্পাদক, সম্পাদিকা বাইদেউ, সম্পাদক মানে বাইদেউ।
বাইদ আপুনি তো সংগত হৈছে জড়িত মই বাইৰে বাইৰে কৈ আছো কথাটো আপোনাৰ যেটো লেখিকা সমাজ আছে লেখিকা সমাজৰ কিবা কিতাপ ওলাই না ওলাই আমাৰ দুবছৰৰ মুৰে মুৰে এখন লিখা পত্ৰ ওলাই লিখাৰ নাম হৈছে এখন দুবছৰৰ মুৰে মুৰে ওলাই দুবছৰ দিবাৰ কি কৰিম হয় তাতে ওলাই আৰু কি ওলাই আৰু লগতে আমাৰ এখন সাধু কথা কৰণি ইয়াতে সাধু কথা আমাৰ লেখিকা বিলাকে ইয়াতে সাধু কথা বিলাক লিখিছে তাৰ ওপৰত আমি এখন কিতাপ লিখিছো এখন তো এবাৰ ওলাইছে না ওলাই থাকে নহয় নহয় এবাৰ ওলাইছে এবাৰ ওলাইছে লেখিকা সমাজ তাত আমি লেখকে মানে আমাৰ পুৰুষে দিলে ওলাই নে আমাৰ তেনেকুৱা নহয় আমাৰ এইটো মহিলা ন একদম পুৰা পিয়ৰলি মহিলা আৰু এনে থাকে আৰু মিটিং হলে মিটিঙক মাতো আমি কিন্তু লিখনিবিলাক মহিলাবিলাক আমাৰ মহিলা আপোনাৰ মুখপত্ৰ কওক নতুবা যিবিলাক আৰু প্ৰবন্ধ কিতাপ বা আপোনাৰ গল্পৰ কিতাপ সাধুকথা কিতাপ এই গোটেইখিনি লিখনি লিখকখিনি মহিলা ইয়াতে পুৰুষে নিলিখে বাইদেউ যিহেতু আমাৰ এইটো কাব্য অধ্যা মই আপোনাৰ পৰা এটা কবিতা পাঠ বিচাৰিছিলোঁ যদি আপুনি পাঠ কৰে তেতিয়া আপুনি সৰস্বতী হ'লে বেছি ভাল সৰস্বতী কবিতা পাঠ কৰিম কিন্তু কবিতাটো মোৰ মুখস্থ নাই মোৰ স্বামীৰ মৃত্যুদিন অনুসৰি এই কবিতাটো মই লিখিছিলোঁ এইটো কবিতা পাঠ কৰিব ওলাইছোঁ অশ্ৰুসিক্ত নয়নৰে স্বামীৰ মৃত্যুদিনত মই জনালোঁ একাঁজলি শ্ৰদ্ধাঞ্জলি অবিহপ্ত পাঁচ জুন অশ্ৰুসিক্ত নয়নেৰে স্বামীৰ মৃত্যুদিনত মই জনালোঁ একাঁজলি শ্ৰদ্ধাঞ্জলি আজি পাঁচ জুন আজিৰ দিনটোৱে মোৰ বাবে অবিভক্ত দিন আজিৰ এই দিনটোতে মোৰ উদিত সূৰ্যৰ নিচিনা ৰঙা ফূৰ্তি চিৰদিনৰ কাৰণে মচি পেলাইছিলোঁ আজিও মোৰ মনটোৱে হাহাকাৰ কৰি উঠে বৈধব্য যন্ত্ৰণা তথা বিধৱা নামৰ আসনখনত সিদিনাই মই নাম ভৰ্তি কৰিছিলোঁ স্বামীৰ অকাল মৃত্যুই মোক বাৰে বাৰে দুখৰ নিজৰত স্নান কৰাইছিল মই দুখতে তিতি বুৰি কোনোমতে ছোৱালীকেইজনীৰ মুখলৈ চাই মোৰ স্থিতি হেৰুওৱা নাছিলোঁ কবিৰ ভাষাত মৃত্যু এটা শিল্প বুলি মই মানি লোৱাৰ বাহিৰে মোৰ অন্য কোনো গতি নাছিল তাৰ মাজতে মনৰ কোনোবা এটি বুকুত ঠাইত সদায় ভাহি থাকে বৈধব্য জীৱন আৰু বঠা নোহোৱা নৌকাৰ পাৰ্থক্যই বা ক'ত সেয়ে তুমিয়ে মোৰ সাহস তুমিয়ে মোৰ জীৱন বাটৰ প্ৰগতিৰ আধাৰ তোমাৰ আশীৰ্বাদ শিৰত তই জিনিম জগত চিৰ নমস্য তুমি মোৰ তোমাক জনালোঁ মোৰ শত প্ৰণাম য'তে আছা শান্তিত থাকা এয়াই মোৰ আশা দুটা শ্ৰদ্ধাঞ্জলি কবিতা আপোনাৰ হয় দিয়ক আপোনালোকৰ কথা পাতি ভাল লাগিল আধ্যাত কৰি ভাল লাগিল আপোনালোকে আপোনালোকে কেনেকুৱা লাগিছে মানে আপুনি যিটো নিজৰ সাহিত্য কৰ্মৰ উপৰিও সংগত হিচাপে কাম কৰি আছে আপুনি কাম কৰি থাকক আৰু আমি আজিৰ আধ্যাটো বেছি দীঘলে নকৰোঁ এইখিনিতে আমি আজিৰ আধ্যাটো সামৰণি মাৰিছোঁ নমস্কাৰ নমস্কাৰ